কৃষি কৰ্মৰে আদৰ্শ দেখুৱাইছে এগৰাকী জ্যেষ্ঠ বিজেপি কৰ্মীয়ে দুহেজাৰ তেৰ চনতেই শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিটোৰ ভিতৰতে একমাত্ৰ পঞ্চায়তৰ সদস্য জয়ী হোৱা চেতনাথ পৌৰেলে কৃষি কৰ্মৰে দেখুৱাইছে আদৰ্শ নেমু খেতি মাকৈ খেতিকে ধৰি বিভিন্ন খেতি কৰি চেটনাথ পৌৰেলে আদৰ্শ দেখুৱাবলৈ সক্ষম হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ এইগৰাকী জ্যেষ্ঠ বিজেপি কৰ্মীৰ খেতিত য'ত তিনিশজোপা নেমু খেতি কৰিছে আৰু দৈনিক এক হাজাৰ নেমু বিক্ৰী কৰে এইগৰাকী জ্যেষ্ঠ বিজেপি কৰ্মীয়ে সম্প্ৰতি সময়ত এইগৰাকী বিজেপি কৰ্মীৰ কৰ্মই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া চাওক এনেধৰণে নেমু খেতি কৰিছে এগৰাকী জ্যেষ্ঠ বিজেপি কৰ্মীয়ে তেখেত দুহেজাৰ তেৰ চনত বৰচলা সমষ্টিটোৰ ভিতৰতে একমাত্ৰ পঞ্চায়তৰ গাঁও সদস্য জয়ী হৈছিল আৰু তেওঁ কিন্তু ৰাজনীতিৰ লগ সমান্তৰালকৈ কৃষি কৰ্মতো জড়িত হৈ থাকে এই বছৰ তেওঁ ন বিঘা মাটিত মাকৈ খেতি কৰিছে আৰু নেমু খেতিও কৰিছে দৈনিক এহেজাৰ নেমু তেওঁ বিক্ৰী কৰে তেওঁৰ নেমু খেতিৰ পৰা তিনিশজোপা তিনিশজোপাতকৈ অধিক নেমু তেওঁ খেতি কৰিছে আৰু তেওঁৰ নেমু এনেধৰণে লামে লামে লাঙিছে ঢেকীয়লিৰ বজাৰৰ লগতে বিভিন্ন ঠাইৰ বজাৰ দখল কৰি আহিছে এইগৰাকী যি কৃষক বিজেপি কৰ্মী তেওঁৰ আচলতে যি নেমু খেতি এই নেমু খেতিয়ে ঢেকীয়াজুলী তেজপুৰ আদিৰ ঠাইৰ বজাৰ দখল কৰি আহিছে কাৰণ তেখেতে দৈনিক এক হাজাৰ নেমু বিক্ৰী কৰে নেমু খেতিও যে আচলতে জীৱিকাৰ পথ হ'ব পাৰে সেয়া কিন্তু এইগৰাকী বিজেপি কৰ্মী আচলতে তাকে দেখুৱাবলৈ সক্ষম হৈছে তেওঁ নিজে এক হাজাৰ নেমু দৈনিক বিক্ৰী কৰে কাৰণ সম্প্ৰতি সময়ত নেমুৰ চাহিদা বৃদ্ধি পাইছে সেইবাবে আচলতে নেমু খেতিও যে জীৱিকাৰ পথ হ'ব পাৰে সেই কথা কিন্তু এইগৰাকী কৃষকে প্ৰতিপন্ন কৰিছে আৰু আমি সামগ্ৰিক দৃশ্য বুলি দেখুৱাইছোঁ মই কথা পাতিম এইগৰাকী কৃষকৰ সৈতে দাদা আপোনাৰ নামটো কি আৰু কি ক'ব এই বিষয়ে নমস্কাৰ মোৰ নাম চেতনাতা পৌডেল প্ৰথমতে মই নিউজ এইটিন অসমক ধন্যবাদ জনাইছোঁ আৰু মই এজন খেতিয়ক আৰু মই এই খেতিপথাৰতেই আছোঁ বৰ্তমান আৰু মাকৈ চপোৱা কাম চলি আছে আৰু এই নেমু খেতি আছে ইয়াৰ লগতে বিভিন্ন ধৰণৰ মই শাক পাচলিও কৰোঁ ট'টেলি অৰ্গেনিক হিচাপে আৰু খেতি কৰ্মতে ব্যস্ত ভাল লাগে নিজে ব্যস্ত ৰাখিবলৈ নেমু তিনিশ এজোপা আছে আৰু মই ডেইলি গড় হিচাপত এক হাজাৰ নেমু চেল হয় আৰু মই বজাৰত ইয়াৰ পৰা হলচেল ৰেটত মই বজাৰত দিওঁ আৰু বহুতেই ঘৰত অৰ্ডাৰ কৰে আৰু ইয়াত বিভিন্ন ফাংচন বিয়াত হ'লে ঘৰৰ পৰাও লৈ যায় ঠিক তেনেকুৱাই মই ইয়াৰ পৰা খিঙৰি চেণ্টাৰৰ বেপাৰীক দি দিওঁ আৰু অৰ্ডাৰ আহে অৰ্ডাৰ আহি বেপাৰী ঘৰৰ পৰাই উঠাই লৈ যায় আপুনি এগৰাকী বিজেপিও কিন্তু কিমানৰ পৰা আছে হয় মই দুই হাজাৰ তেৰ চনত প্ৰথম বৰচোলা সমষ্টিত বিজেপিৰ বিজয় যাত্ৰা আৰম্ভ কৰা মানুহজন মই তাৰ আগতে মেঘালয়ত মই ছেকেণ্ডেৰী স্কুলত শিক্ষকতাৰ লগতে মই প্ৰাক্তন প্ৰচাৰক ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ আৰু দ্বিতীয় বৰ্ষক শিক্ষিত মই তাৰ পৰা আহি মই ইয়াত প্ৰথম দুহেজাৰ তেৰ চনত বিজেপিৰ ৱাৰ্ড মেম্বৰ প্ৰথমগৰাকী মই সমষ্টিটোৰ ভিতৰত প্ৰথম হয় আৰু হয় আৰু তেতিয়াৰ পৰা মই একেৰাহে দলে দায়িত্ব দিয়া বিভিন্ন দায়িত্ব মই নিষ্ঠা সহকাৰে পালন কৰিবলৈ চেষ্টা কৰি আছোঁ বৰ্তমানে দলৰ মই কাম কৰি আছোঁ তাৰ লগে লগে মই খেতি কৰ্মত ব্যস্ত ব্যস্ত আৰু মই খেতি কৰ্মটো জড়িত দলৰ লগতে আপুনি কৃষি কৰ্মত কৃষি কৰ্মটো জড়িত ধৰক দলৰ মানে যেনেকৈ আপোনাৰ শ্বিডিউল থাকে শ্বিডিউলটো ডেইলি থাকে গতিকে ৰাতিপুৱা আৰু দিনৰ সময়ত মই খেতি পথাৰতে ব্যস্ত আৰু দলৰ কাম কাজো কৰোঁ নেমু খেতিও যে জীৱিকাৰ পথ হ'ব পাৰে হয় মানুহে আজিকালি ধান খেতি মাকৈ খেতি বিভিন্ন খেতিত মানুহে বেছি তাত গুৰুত্ব দিয়ে তাৰ লগে লগে যে নেমুৱে যে এটা ভাল উৎপাদন হয় তাৰ পৰা ভাল এটা আয় হ'ব মানুহে সেইটো মই নিজে অনুভৱ কৰিছোঁ ধৰক ইয়াত মাটি কোনো দখল নহয় মাটি আপুনি চাৰিওফালে বাউণ্ডেৰী কৰি দিয়ক মাজত আপুনি খেতি কৰিব পাৰিব ঠিক তেনেকৈ চাৰিওফালে বাউণ্ডেৰী দিয়ক আপোনাৰ ফেঞ্চিং তাৰো প্ৰয়োজন নহ'ব আৰু ফলো যথেষ্ট আৰু ইয়াতো ৰাখা পানী খাৰ কোনো প্ৰয়োজনেই নাই জৈৱিক আপুনি ইয়াত গোবৰ ব্যৱহাৰ কৰিলেই হয় আৰু ইয়াত পৰিশ্ৰমো কম আৰু উঠাই গ'লে আৰু আপুনি যি বজাৰত যি চাই গৰম উঠিলেই আৰু নিমু ঘৰৰ পৰাই লৈ যাব পাৰিয়ে কোনো কষ্টই নাই ইয়াত গতিকে নিমু খেতি এটা ভাল উৎপাদন ইয়াৰ পৰাও আত্মনিৰ্ভৰশীল হ'ব পাৰি সেইটো মই নিজেই প্ৰমাণ পাইছোঁ অনুভৱ কৰিছোঁ হয় নিশ্চয়কৈ এগৰাকী জ্যেষ্ঠ বিজেপি কৰ্মী তথা শিক্ষিত আচলতে তেওঁ এগৰাকী ব্যক্তি তেওঁ দলৰ কাম কাজৰ লগতে কৃষি কৰ্মত নিয়োজিত হৈছে আৰু নেমু নেমু খেতিও যে জীৱিকাৰ পথ হ'ব পাৰে সেই কথা তেওঁ প্ৰমাণ কৰিছে কাৰণ দৈনিক এক হাজাৰ নেমু বিক্ৰী কৰি তেওঁ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে